ছেত্ৰীৰ মহাপঞ্চায়তলৈ আপোনালোকক মই নবজিৎ ভাগৱতীয়ে স্বাগতম জনাইছোঁ। নিৰ্বাচন কেন্দ্ৰিক এই অনুষ্ঠানত আলোচনা হৈ আছে নিৰ্বাচনৰ কথা, নিৰ্বাচনৰ ইছ্যুৰ কথা। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনে গতি লাভ কৰিছে, নিৰ্বাচনৰ প্ৰচাৰে গতি লাভ কৰিছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত গুৱাহাটী, ধুবুৰী, বৰপেটাকে ধৰি চাৰিটা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব। যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন শেষ হৈ যোৱাৰ লগে লগে বিশেষকৈ বিজেপি সংখ্যালঘু ভোটাৰৰ মাজত সোমাবলৈ আৰম্ভ কৰিছে। কংগ্ৰেছে কৈছিল, কংগ্ৰেছৰ নেতা, জ্যেষ্ঠ নেতা দেৱকান্ত বৰুৱাই এসময়ত কৈছিল যে যেতিয়ালৈকে আলু কুলি থাকিব তেতিয়ালৈকে কংগ্ৰেছ থাকিব। কুলি অৰ্থাৎ চাহ জনগোষ্ঠীৰ লোকসকলক বুজাইছিল। চাহ জনগোষ্ঠীৰ লোকসকলক 2016 চনৰ পূৰ্বেই বিজেপিয়ে নিজৰ ফলীয়া কৰি লৈ গ'ল। এতিয়া যি বাকী আছিল আলি অথবা মুছলমান লোকসকল, তেওঁলোকো কংগ্ৰেছৰ পৰা আঁতৰি যাব নেকি, নে এই ধুবুৰীৰ দৰে, নগাঁৱৰ দৰে সমষ্টিত য'ত তেওঁলোকৰ প্ৰাধান্য আছে তাতো বিজেপিয়ে নিজৰ দপদপনি আৰম্ভ কৰিব। এই সকলো কথা আলোচনা কৰিবলৈ আমাৰ মাজত আছে বিজেপিৰ পৰা জয়ন্ত গোস্বামী, কংগ্ৰেছৰ পৰা আছে বিদিশা নায়ক, আপ অসমৰ পৰা আছে অনুৰূপা ডেকাৰজা, অসম গণ পৰিষদৰ পৰা আছে ত্ৰিনয়ন বৰুৱা, আৰু ৰাইজৰ দলৰ পৰা আছে অংকুমান বৰদলৈ। তাৰ লগতে আছে বিভিন্ন ৰাজনৈতিক দল আৰু অৰাজনৈতিক দলৰ লগতে ছাত্ৰ ছাত্ৰী আৰু ৰাজনৈতিক দলসমূহৰ কিছু সমৰ্থক। আমি পোনপ্ৰথমে এই প্ৰশ্নটো লৈয়ে কংগ্ৰেছৰ প্ৰতিনিধি বিদিশা নায়কৰ ওচৰলৈ আমি যাব খুজিছোঁ, যে যিটো সংখ্যালঘু অঞ্চলত এতিয়া শেহতীয়াকৈ বিশেষকৈ বিজেপিয়ে আৰম্ভ কৰিছে তেওঁলোকৰ আগ্ৰাসী ভূমিকা আৰম্ভ কৰিছে। মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাইছে, পীযুষ হাজৰিকাই নগাঁৱত প্ৰচাৰ চলাইছে, বৰপেটা সমষ্টিত ইতিমধ্যে তেওঁলোকে যদিও অগপক দিছে প্ৰাৰ্থিত্ব, তেওঁলোকে ইতিমধ্যে আৰম্ভ কৰিছে তেওঁলোকৰ প্ৰচাৰ। গতিকে এই সমষ্টিত কংগ্ৰেছে কেনেধৰণৰ ষ্ট্ৰেটেজি লৈছে বা তেওঁলোকৰ আপোনালোকৰ ভোট বেংকখিনি সুৰক্ষিত কৰি ৰখাৰ বাবে আপোনালোকৰ কেনেকুৱা পদক্ষেপ? চাওক, কথাটো হ'ল যে মই যিখিনি আমাৰ মুছলমান হওক, হিন্দু হওক, খ্ৰীষ্টিয়ান হওক, জৈন হওক, যোনেই আছে, যিখিনি ভাৰতীয় নহয়, যিখিনি অবৈধ সেইখিনি সদায় অবৈধ, আৰু যিখিনি খ্ৰীষ্টিয়ান হওক, মুছলমান হওক, অসমীয়া হওক, হিন্দু হওক, যোন আছে, সংখ্যালঘুৰ কথাই কৈছো, তেওঁলোক আমাৰ ইয়াৰে হয়। তেওঁলোকে নিৰ্বাচনৰ আগত আহি ক'লে যে আমি 16 তাৰিখে নিৰ্বাচন জিকিম, 17 তাৰিখে তেওঁলোকক তালি টোপোলা বান্ধিব দিম, 18 তাৰিখে তেওঁলোকক বিদেশী তালি টোপোলা পঠাই দিম, সেইষাৰ প্ৰথম কথা ক'লে। তাৰপিছত ক'লে মুছলমানৰ মাইকীসকল বাচ্চা জন্ম দিয়া ছাত্ৰী, ঠিক আছে, মুছলমানৰ মানুহে ধৰ্ষণ কৰে, মুছলমানক দেশৰ পৰা নাইকিয়া কৰি দিব লাগে। কিন্তু সেই আমাৰ যে বিজেপিৰ মানুহে কৈছে, আজমল ডাঙৰীয়াই কৈছে, আৰু সেই আজমল ডাঙৰীয়াকে এতিয়া হেলিকপ্টাৰ দি পেলাই মুখ্যমন্ত্ৰী মহোদয়ে প্ৰচাৰ চলাই আছে বুলি সৰ্বত্ৰে প্ৰচাৰিত হৈ আছে। এইবোৰ আমাৰ কথা নহয়, তেখেতে কয় বডুভাই, বডুভাই, বডুভাই এটা ভোট দিবলৈ ক'লে দি দিব, এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কয়। এতিয়া কথাটো হ'ল, আমাৰ কথাটো চিধা একেবাৰে, যিহেতু চৰকাৰত বিজেপি চৰকাৰ আছে, অবৈধ কোন, ইয়াত বিদেশী কোন আহিছে তেওঁলোকক খেদিব লাগে। সেইটো কৰাৰ সলনি অসম চুক্তিখনত তেওঁলোকে কৈছিলে গীতা, বাইবেল, পুৰাণ, তাৰপিছত অসম চুক্তিখনত সেইখনটো বাদেই দিলে, কাৰণ কাখন আনি পেলাই ডাইৰেক্টলি অসম চুক্তিক নচ্ছেদ কৰিলে। নচ্ছেদ কৰি 5 জন ডেকা ল'ৰা ইয়াত আজিলৈকে শ্বহীদ ঘোষণা নকৰিলে, কাখন আনিলে, আপোনাক মই কিৰণ ৰিজিজু ডাঙৰীয়াই কি কৈছে গম পাইছে, চাকমা হাজং আহিব, এইবোৰতো বাদেই দিলোঁ। কিন্তু তেওঁলোকে মিয়া ভূত মোক নালাগে, মিয়া ভূত আমাক নালাগে, মিয়া আমুক, মিয়া তামুক বুলি কয়। এতিয়া কথাটো হৈছে এইটো যে ভাৰতীয় জনতা পাৰ্টীয়ে সামগ্ৰিকভাৱে সবকা সাথ, সবকা বিকাশ, সবকা প্ৰয়াস, সবকা বিশ্বাস, এই গোটেই কথাটো মই কৈছো যে আমি নিশ্চিতভাৱে বহুবিবাহৰ বিৰোধিতা কৰোঁ, আমি দুটাতকৈ অধিক সন্তান জন্ম দিয়াটো বিৰোধিতা কৰোঁ, আমি নিশ্চিতভাৱে আমি সকলোৰে উন্নয়ন বিচাৰোঁ। আৰু আজি যদি চাই যে দেখা পাব আমি কোনো ধৰণৰ বৈষম্যতা কৰা নাই, আজি যদি গোলাঘাট সমষ্টিত যদি 25,000 মহিলাই অৰুণোদয় পাইছে একেটা কথাই, চেঙা সমষ্টিতো 25,000 মহিলাই অৰুণোদয় পাইছে, গতিকে নিশ্চিতভাৱে আমি উন্নয়নৰ ক্ষেত্ৰত আমি কোনো ধৰণৰ হেণ্ডে কৰা নাই। কিন্তু এটা কথা স্পষ্ট যে যিসকলে দুটাতকৈ অধিক সন্তান জন্ম দিয়ে, যিসকলে বহুবিবাহ কৰে, তেওঁলোকৰ নিশ্চিতভাৱে তেওঁলোকৰ গোটেই কথাটো হৈছে এইটোৱে যে কৈ আছো,
মূল কথাটো এটো স্পষ্টভাৱে এটা কথা জি হকলে যেতিয়া দুটাতকৈ অধিক সন্তান জন্ম দিয়ে তেও ভাৰত বিৰোধী কাৰ্য কৰে কাৰণ সমাজ বিৰোধী কাৰ্য কৰে অসমীয়া সমাজত হেই ধৰণৰ কথা নাই তুমি আমাক শুনিলো ৰব ৰব আপোনাক আমাক কৈ আছো এটা বহু বিবাহ জি কৰে আমাৰ সমাজ বিৰোধী কাম কৰিছে জি হকলে লোকৰ মাটি আগ্ৰাসন কৰে সত্তৰ মাটি বেদখল কৰে জি হকলে বনৰ মাটি আগ্ৰাসন ফৰেষ্টৰ মাটি আগ্ৰাসন কৰে তেওঁলোকে নিশ্চিতভাৱে সমাজ বিৰোধী কাম কৰে সমাজ বিৰোধীসকলক কেতিয়াও ভাৰতীয় জনতা পাৰ্টিয়ে প্ৰশ্ৰয় নিদিয়ে কিন্তু অসমৰ লগত অসমৰ সমাজ জীৱনৰ লগত যিসকলে একত্ৰিত হৈ আছে তেওঁলোক কেতিয়াও তেওঁলোক সংখ্যালঘু হলেও ভাৰতীয় জনতা পাৰ্টিৰ কাৰণে তেওঁলোক কেতিয়াও শত্ৰু নহয় তেওঁলোকৰ লগত তেওঁলোক আমি লগত আমি আছো ভাৰতীয় জনতা পাৰ্টিৰ পবিত্ৰ গংগা আৰু ভাৰতীয় জনতা পাৰ্টি হৈছে পবিত্ৰ ব্ৰহ্মপুত্ৰ যেতিয়া ব্ৰহ্মপুত্ৰ মানুহে স্নান কৰে তেতিয়া তেওঁ পবিত্ৰতা আহে আৰু নিশ্চিত হ'লে অগপৰ প্ৰতিনিধি আছে অগপৰ প্ৰতিনিধি এই প্ৰশ্নৰ উত্তৰ কি কয় কথা কৈছে সেইটোৰ মই এটাই উত্তৰ দিব বিচাৰিম যে অসমত যেতিয়া ভাতৃঘাটী সংঘৰ্ষ আছিলে যোনটো মুখ্যমন্ত্ৰী নিশ্চিত ৰূপত তেওঁৰ নিজৰ পাৰ্টীৰ মন্তব্য দিছে আমাৰ নিজৰ পাৰ্টীৰ আমাৰ কেণ্ডিডেট আছে আৰু মই নিশ্চিত ৰূপত যে ধুবুৰীত আমাৰ বহুসংখ্যক ভোটত আমাৰ জাভেদ ইছলাম ডাঙৰীয়া জয়ী হ'ব আৰু নিশ্চিত ৰূপত জয়ী হ'ব ইয়াৰ কিছু টেকনিকেল কথাও থাকে টেকনিকেল কথাবোৰ ৰাইজৰ মাজত কংগ্ৰেছে কেনেকৈ নিয়ে সেইটো এটা কথা আৰু চাওক মই আপোনাৰ এটা কথা গেৰেণ্টি দি ক'ব পাৰোঁ যিজন যিকেইজন মানুহ কংগ্ৰেছত থকাৰ কাৰণে কংগ্ৰেছৰ আটাইতকৈ ডাঙৰ পদ প্ৰেচিডেণ্টৰ পিছত মই আপুনি কওঁতে বাইদেউ এটা কথা কোৱা নাই প্লিজ কংগ্ৰেছৰ যোনটো আটাইতকৈ ডাঙৰ পোষ্ট সেইটো হ'ল প্ৰেচিডেণ্টৰ পিছত ৱৰ্কিং প্ৰেচিডেণ্ট তেওঁলোকৰ কেইবাজনো ৱৰ্কিং প্ৰেচিডেণ্ট আজি ভাৰতীয় জনতা পাৰ্টিৰ মুখ্য হৈছে মিত্ৰজোঁট মুখ্য হৈছে কিয় হৈছে আজি তেওঁলোকৰ ইয়াত মানৱ বৰাৰ দৰে লিডাৰ আজি কংগ্ৰেছ ত্যাগ কৰিছে কিয় ত্যাগ কৰিছে কাৰণ আপুনি চাব যে অনাগত দিনত আনকি দুলু যিজন বৰপেটাত খেলিছে দুলু আমেতো দুদিনমান আগলৈ কংগ্ৰেছ গতিকে অসমৰ ৰাইজে আজি কংগ্ৰেছক পাহৰি গৈছে অসমত আজি কংগ্ৰেছ মৃতপ্ৰায় অসমত আজি কংগ্ৰেছ নাই আৰু এটা কথা মনত ৰাখিব যিদিনাখন IMDTI আইন অসমত আনিছিলে আজি তেওঁ কৈছে যে আমাক আজি বাহিৰৰ বহিৰাগত নালাগে IMDTI আইনখন অসমত কোনে প্ৰৱৰ্তন কৰিছিল IMDTI আইনখন কংগ্ৰেছে প্ৰৱৰ্তন কৰাইছিল অসমৰ মানুহ মূৰ্খ নেকি অসমৰ মানুহে এইটো পাহৰা নাই যি মুহূৰ্তত বিটিএডিত আমাৰ নিজৰ ভাতৃসমূহৰ মাজত সংঘৰ্ষ হৈছিল আজি মিত্ৰজোঁটৰ চৰকাৰ ইমান দিনৰ পৰা আছে ইয়াত এটাও হিন্দু মুছলমানৰ সংঘাত হোৱা নাই কিন্তু কিয় কংগ্ৰেছৰ দিনত হিন্দু মুছলমানৰ ফাইট হ'ল কিয় কংগ্ৰেছৰ দিনত তেওঁলোকে ভাতৃঘাটি সংঘৰ্ষ কৰা নোৱাৰিলে কাৰণ তেওঁলোকে মানুহ বুলি গণ্য নকৰে কাৰণ তেওঁলোকে মানুহক আপুনি নিজে কৈছিলে যে কংগ্ৰেছৰ এজন লিডাৰে কৈছিলে যে যেতিয়ালৈকে আমি আৰু খুলি আছে কংগ্ৰেছ নাযায় গতিকে তেওঁলোকে মানুহক মানুহ বুলি বিবেচনা নকৰে তেওঁলোকে মানুহক ভোট বেংক বুলি জাতীয় দুটা আই এম ডি শহীদ কৰা কংগ্ৰেছ দল যিটো কংগ্ৰেছ দলৰ কৰি অসমৰ মানুহে জাতীয় নাম হৈছে নতুনকৈ আপোনালোকে আৰু শুনক
এজন ব্যক্তি এটা ইলেকশন কমিশন খেলিছে তেও বিপুল বিবরণ হারিব আৰু এজন ব্যক্তি তেও জাতীয়তাবাদৰ নামত তেও সারেন্ডার কৈছে তেও কংগ্রেসৰ পৰা টকা লৈ ইলেকশন খেলিব তেও অসম জাতীয়তা কোনবা আছে জুৰাৰ পৰা কিবাৰ পৰা এজন মানুহে ইলেকশন খেলিব লৈ তেও Thank you.
মনমোহন সিং ডাঙরিয়া পূর্ব প্রধানমন্ত্রী আছিল কংগ্রেস দলের মানে বাইরে প্রশ্ন সুদিব বিচার মনমোহন সিং ডাঙরিয়া আমার পূর্ব প্রধানমন্ত্রী আসে তখন রাজ্যসভা সাংসদও আসে তখন এচিভমেন্ট খিনি অল্প কলে আমি ভাল পালো হয় মনমোহন সিং ডাঙরিয়া যুক্ত সময় ভারতের প্রধানমন্ত্রী আসে তার আগত মন্ত্রী আছে কেন্দ্রীয় মন্ত্রী আর মনমোহন সিং ডাঙরিয়া গোটে পরিপ্রেক্ষিত আজি বিজেপি দলটোয়ে যে কৈছে যে নিবনুয়ার নিযুক্তি যে নিবনুয়ার নিযুক্তি নিবনুয়ার না না মনে এপিএসসি কথা কোথায় কব লাগবে না তখন কে যে এপিএসসি নিকাকে নিযুক্তি হয়েছে আজি এপিএসসি নিকাকে নিযুক্তি হওয়া নাই তো আজি এপিএসসি নিকাকে নিযুক্তি হওয়া নাই বলে প্রমাণ হয়ে গেছে তারপর হিমন্ত বিশ্ব শর্মা আর বিজেপি দলের নেতা সকলে কৈছে যে আমি এপিএসসি পুরা দুর্নীতিমুক্ত আজি আপনি শুনা আজি জেলের পরা উলাই আহি এগারী পার্টি থাকছি 9 নম্বর এলকত এসিএস পাইছে সেই জেলের পরা উলাই আহা পার্টি কে কোনে ক্যারেক্টার সার্টিফিকেট আত্মহত্যা করবলছে বিজেপি অফিস লেডিজ মানুষ বন্ধ করে দিবল হয়েছে কেবল নিযুক্তি কেলেঙ্কারির কারণে আর তারপর আপনাদের কলে তারপর আপনাদের এপিএসসি কেলেঙ্কারি দুর্নীতি ঠিক আছে চাকরি দিয়াটো এখন সরকার নৈতিক দায়িত্ব
চাকরি দিয়াটো এখন সরকার নৈতিক দায়িত্ব হিমন্ত বিশ্ব শর্মা কিমান জব ক্রিয়েশন কৰিলে কি কথা কৈ দিও কিমান কিমান জব ক্রিয়েশন কৰিলে কথা কৈ দিও কিমান জব ক্রিয়েশন কৰিলে কথা কৈ দিও চাকরি দিয়াটো এখন সরকার নৈতিক দায়িত্ব কে দায়িত্ব পালন কৰি আপোনাক ভুতনি মাইলে নহব অসমত 40,000 কোটি ইনভেস্টমেন্ট আহিলে 40,000 কোটিৰ জাগিৰৰ ইনভেস্টমেন্ট আহিলে Yeah.
প্রথম কথা হল চাওক আমি ইয়াতে আমি যিমান হল্লা করে থাকিলো আপনাদের বিজেপির পৰা আমি আম আদমি পার্টি এটাকে রাইজর দল এজিপির পৰা তার আগতে আমি এজন এজন অসমীয়া হয় নাপাহরিব আমি এজন এজন যদি সচাকে যদি আপনাদের আগত নকব আমি এজন এজন অসমীয়া হয় আপনাদের ভাব কথা কোক দুই হাজার চোদ্দ সনত যেটা বিজেপি সরকার আইসিল সকলে বেশি ভাল পাইছিল কংগ্রেসের অনিষ্ট হয়েছিল আমি বুঝি পাও কিন্তু কি কৈছিলে তেওঁলোকে বহুত হুই মেহেঙ্গাই আপনার মোদী সরকারটো আপনাদের কি কলে আজি আপনাদের পেট্রোল ডিজেল গ্যাসের দাম লোতে সবতে জি এস টি লগাইছে সবতে বাড়ি সবকে সাথ সবকে বিকাশ আপনার প্রতি মোর প্রশ্ন আছে আপনার মোট প্রশ্ন ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। এইবার আম আদমি পার্টির ক্যান্ডিডেট না প্রার্থী নাই অর্থাৎ তৃতীয় পর্যায়ের যে নির্বাচন হব গুয়াহাটি হোক ধুবুরী হোক বরপেটা হোক বা কোকরাঝার হোক এই তৃতীয় পর্যায়ের নির্বাচনত আম আদমি পার্টিক আক সমর্থন দিব অর্থাৎ যিখিনি ভোটার আছে আম আদমি পার্টির তেওঁলোকে কোন প্রার্থীক দিব চাওক কোন প্রার্থীক আমি সমর্থন দিম তাতকৈ ডাঙৰ কথা হল যে আমি বিজেপির বিরোধী আমি একটা দল বিজেপির বিরুদ্ধে আমি ভোট দিম বৰপেটা সমষ্টিত আছে কংগ্ৰেছৰ প্ৰাৰ্থী চি পি আই এমৰ প্ৰাৰ্থী গতিকে কংগ্ৰেছৰ প্ৰাৰ্থীও বিজেপি বিৰোধী চি পি আই এমো বিজেপি বিৰোধী এটা চি পি আই এমক দিব না কংগ্ৰেছৰ সমৰ্থক চাওক এটা কথা কওঁ আমাৰ প্ৰথম স্থিতিটো হৈছে আমি বিজেপি বিৰোধী আৰু বিজেপিৰ বিৰুদ্ধে আমি ভোটদান কৰিম আৰু ভোটদানটো এটা এনেকুৱা গণতান্ত্ৰিক অধিকাৰ সেইটো আপুনি ক'ব নোৱাৰে যে আপুনি আমুককেই ভোট দিয়ক আমি আমাৰ কৰ্মকৰ্তাসকলক যদি কওঁ যে আপোনালোকে আমুককে ভোট দিয়ক তেওঁলোকে নিদিবও পাৰে তেওঁলোকে বিজেপিৰ বিৰুদ্ধে আমি ভোট দিবলৈ কৈছোঁ বৰপেটাৰ কথাত মই কৈছোঁ অৰ্থাৎ নিজে বাছনি কৰি ল'ব ডেফিনেটলি কথাটো হ'ল যে বিজেপিৰ বিৰুদ্ধে আমি এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ যি দুটা আমি সমষ্টিত আমাৰ কেণ্ডিডেট দিয়া হৈছে এতিয়া মই কথাখিনি ক'ম আপুনি প্ৰথমতে এটা প্ৰশ্ন কৰিছিলে যে ধুবুৰী লোকসভাৰ কথাটো আনিছিলে ধুবুৰী লোকসভাৰ কথাটোত মই ক'বলৈ যাম যেতিয়া বিৰোধী ঐক্য মঞ্চই চাপৰত এখন মিটিং কৰিছিল তেতিয়া আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে বাৰে বাৰে কৈছিল চাপৰত মিটিং নকৰি তেওঁলোকে ক'ত কৰিব তাৰমানে চাপৰখন অসমৰ ভিতৰত নপৰে দেই কিন্তু সেই চাপৰতে শৰৎ সিংহৰ নিচিনা এগৰাকী নেতাৰ জন্ম হৈছিলে চাপৰত ধুবুৰীৰ চাপৰত শৰৎ সিংহৰ জন্ম হৈছিল আৰু সেই ঠাইত বিৰোধী ঐক্য মঞ্চই যেতিয়া মিটিং কৰিছিল তেতিয়া ঠাট্টা মস্কৰা কৰিছিলে যে ধুবুৰীত অসমীয়া মানুহ নাই তাৰমানে বাংলাদেশী আছে ঠিক আছে আজি আমাৰ অগপৰ প্ৰতিনিধিগৰাকী ইয়াত বহি আছে অগপৰ প্ৰতিনিধিগৰাকীয়ে এটা কথা হয়তো তেখেতৰ বয়স কম কিমান মই নাজানো তেখেতে অসম আন্দোলন দেখিছে নে মই এইটো নাজানো আমি অসম আন্দোলন দেখিছোঁ হিতেশ শইকীয়া শাসনো দেখিছোঁ আমি প্ৰফুল্ল মহন্তও দেখিছোঁ তৰুণ গগৈ দেখিছোঁ সৰ্বানন্দ সোণোৱাল দেখিছোঁ আৰু এতিয়া হিমন্ত বিশ্ব শৰ্মাও দেখি আছোঁ আমি আমাৰ জীৱনৰ যিখিনি অভিজ্ঞতা চাক্ষুষ অভিজ্ঞতা সেইখিনিৰ পৰা মই এটা কথা ক'ম যে এটা সময়ত মোৰ নিজৰ দাদাও অলপ আগতে গুপ্ত হত্যাৰ কথাটো আহিছিলে মোৰ দাদা গুপ্ত হত্যাৰ বলি হৈছিল 1999 চনত মোৰ এখন ঘৰে এটা সন্তান ঢুকাইছিলে আজি ন্যায়ালয়ে ৰায় দিছে যে গুপ্ত হত্যাটো প্ৰফুল্ল মহন্তৰ চৰকাৰৰ কোনো দোষ নাই কিন্তু কেনেকৈ মৰিল ল'ৰাবিলাক হাত ভৰি এক মিনিট দাদা মই আপুনি কওঁতে একো কোৱা নাছিলোঁ মই আধা ঘণ্টা চুপচাপ বহি আছোঁ ন মই কৈ আছোঁ শুনক আপুনি ন্যায়ালয়ৰ কথা শিকাব নালাগে
এতিয়া কথাটো হল কি না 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 বাইদেউ দাদা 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 না না ন্যায়ালয়ৰ কথা আপুনি নকব নকব তেনে আপুনি কওঁতে মই মনে মনে আছিলো আচ্ছা শুনক আপুনি আপুনি কন্টিনিউ কৰক ঠিক আছে হ'ব উঠাই ল'লো জেকেটো আছে মাইক নাই আপুনি কন্টিনিউ কৰক আপুনি কন্টিনিউ কৰক কথাটো মই উঠাই ল'লো কথাটো মই উঠাই ল'লো কন্টিনিউ কৰক কন্টিনিউ কথাটো মই উঠাই ল'লো হ'ল আৰু হ'ল এতিয়া হ'ল উঠাই লৈছে এতিয়া সাপৰত যেতিয়া মিটিং হৈছিল তেতিয়া খাটা মস্কৰা কৰিছিল আজি অগপ দলটো গণসংগ্ৰাম পৰিষদৰ পৰা আহি ছাত্র আন্দোলন কৰি অগপ দলৰ জন্ম হৈছিলে আমি তেতিয়া সৰু সৰু আছিলোঁ অগপ দলৰ হৈ আমিও গৈছিলোঁ নিৰ্বাচনী প্ৰচাৰৰ এই সময়ত আমি নহয় গোটেই অসমৰ মানুহে অগপ দলটো গোটেই অসমৰ মানুহৰ ইয়াৰ আমতো আছিলে এটা সময়ত আজি কৈছোঁ মই কৈছোঁ দেই আমাৰ আছিলে বাৰু আছিলে যি অগপ দলে আজি ৰাইজৰ আজি প্ৰফুল্ল মহন্ত যেতিয়া ৰাস্তাৰে যায় এখন গামোচা পাৰি দিয়ে তাতে খোজকাঢ়ি যায় তেনেকুৱা এটা দলে আহি আজি বিজেপিৰ লগত মিত্ৰতা কৰিলে মিত্ৰতা মানে কি ৰাষ্ট্ৰীয় দল বিজেপি এটা বিৰাট ডাঙৰ দল সেই দলটোৰ লগত মিত্ৰতা কৰিলে আজি তেওঁলোকে ক'ত কেণ্ডিডেট দিছে ধুবুৰীত কেণ্ডিডেট দিছে কিয় দিছে যদি ধুবুৰীখন বাংলাদেশীৰে ভৰি আছে তেওঁলোকে NRCখনৰ কথা কিয় পাহৰি গ'ল অসম চুক্তিৰ কথা কিয় পাহৰি গ'ল তেওঁলোকে আজি অসম চুক্তিৰ এই ফাইলটো এক মিনিট ৰ'ব অসম চুক্তিৰ মানিব অসমৰ কথা কৈছোঁ ক'বলৈ দিয়ক অসম চুক্তিখন আজি অসম চুক্তিৰ ফাইল আজি দিশপুৰৰ ক'ৰবাত অন্ধকাৰ কোঠালিত পৰি থাকিলে অসম চুক্তি ৰূপায়ণ নহ'ল ছয় জনজাতিৰ পৰা আৰম্ভ কৰি আজি কেঁচা 855 শ্বহীদৰ কথা কৈছে আমিও মানি লৈছোঁ কংগ্ৰেছৰ চৰকাৰ আছিলে এই সময়ত 855 শ্বহীদৰ মৃত্যু হৈছিলে আজি গণ পৰিষদ দল বিজেপি দলৰ লগত লগ লাগি আছে নেগুৰত ধৰি তেওঁলোকে কিয় অসম চুক্তিখন তেওঁলোকে অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় যেতিয়া ডিলিমিটেশনৰ জৰিয়তে 100টা সমষ্টিক সুৰক্ষিত কৰিলে অসমীয়াৰ কাৰণে সুৰক্ষিত কৰিলে এয়াই হৈছে খিলঞ্জীয়াৰ কাৰণে সুৰক্ষিত কৰিলে ৰব এতিয়া কথাটো হৈছে এইটো আজি আজি ৰব আজি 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 বৰপেটা আজি ভৱানীপুৰ শুনক না ভৱানীপুৰৰ কথা কওক আজি ভৱানীপুৰৰ কথা কওক শুনক আজি ভৱানীপুৰৰ কথা কৈছো আৰে ভৱানীপুৰৰ কথা কৈছো আজি ভৱানীপুৰ হৈছে অসমত প্ৰথম শ্বহীদৰ জন্মস্থান সেই কেঁচা তেজ ভৱানীপুৰত আজি ভৱানীপুৰৰ পৰা অসম গণ পৰিষদ দলৰ নেতৃত্বত অসম গণ পৰিষদে বৰপেটাৰ পৰা MP হৈ দিল্লীলৈ যাব সেই শ্বহীদক প্ৰতিনিধিত্ব কৰিব গতিকে তাক আপোনালোকে একো লাভ নাই আজি ধুবুৰীৰ কথা কৈছে ৰব নাৱৰিয়ালী আজি ধুবুৰীৰ কথা কৈছে আজি ধুবুৰীৰ যি খিলঞ্জীয়া অসমীয়া মানুহ আছে ধুবুৰীৰ যি খিলঞ্জীয়া দেশী
দেশী মুসলমান ডাঙরিয়াকে অপমান নকৰিব, আমার দেশী মুসলমানক অপমান নকৰিব, আমার দেশী মুসলমানক অপমান নকৰিব, দেশী মুসলমান কিলঞ্জীয়া মুসলমানক অপমান নকৰিব, কিলঞ্জীয়া মুসলমানক অপমান নকৰিব, সাফলাত নিশ্চিতভাবে বঙ্গীয় মুসলমান আছে, কিলঞ্জীয়া দেশী মুসলমানক অপমান নকৰিব, গড়িয়া মরিয়া দেশী মুসলমানক অপমান নকৰিব, আপনাদেরকে কিলঞ্জীয়া দেশী মুসলমানক অপমান নকৰিব, কিলঞ্জীয়া গড়িয়া মরিয়া দেশী মুসলমানৰ সুৰক্ষিত ভৱিষ্যৎ ভাৰতীয় জনতা পাৰ্টিৰ সদায় আছে। के बारे में बात करते हैं, वहां पर जिन महिला ने बात बोला कि अगर आप बीजेपी में ज्वाइन नहीं करेंगे, वैसे मैं डिब्रूगढ़ में खुद इलेक्शन कैंपेन के लिए गया था, वहां पर क्वेश्चन यह है कि वहां पर घर घर में भाजपा पैम्पलेट बता रहा है, पैम्पलेट में यह लिखा हुआ है कि आप ये सब अगर भाजपा को वोट दोगे आपको यह आसोनी मिलेगा, वो ये सब क्या नाम है एमसीसी के अगेंस्ट में, तो ये से सवाल आप उनसे पूछिए। কংগ্রেস এইবিল ভ্রষ্টাচার 22 বছরের হিমন্ত বিশ্ব শর্মাই কংগ্রেস আছিল, আর সেকেন্ড কথা গোটে বিজেপি সরকারখানে এটা কংগ্রেসের পুরোনা মন্ত্রীখানে আইগিলে গঠন করে আছে, সেই কারণে 22 বছর হিমন্ত বিশ্ব শর্মাই কেলেঙ্কারি দেখার আছে নাকি উত্তর দিয়ে
বিজেপি সরকার এই কুয়েশন করব যে আপনার এই যে নির্বাচন আয়োগে যে কুয়েশন আপনার নির্দেশনা জারি করার পিছনে বিজেপিয়ে গাঁ গাঁয়ে গিয়ে কেউ অনুরোধ আসনি আজি আমি বিলাই আছে এই কুয়েশন করব হয় আজি প্রতিজন এমএলএ নেতা টক্সকরি নেতা আমার বিজেপি জয় কর কারণ বিজেপি উন্নয়ন করেছে অনুভব হয়েছে যে বাইদেউ অসম গণ পরিষদের প্রতি গভীর প্রেম আছে আর অতি কম দিনের ভিতরতে মানে বাইদেউ আমার দললে জয়েন করবেন মানে আহ্বান জানাইছো যে অসম গণ পরিষদের প্রতি ইমান মানে চিন্তা করেছে মোট ভাল লাগছে দুদিনমান পিছন অসম গণ পরিষদে আহ আর দ্বিতীয় কথা ধুবুরীর মুখ্যমন্ত্রী হেই লাইন কোয়া নাই কথা কে জন অসম গণ পরিষদের প্রথম কথা হল ফণীভূষণ চৌধুরী ডাঙরিয়ায় দলীয় সিদ্ধান্তত নির্বাচন খেলিছে আর দ্বিতীয় কথা আজি এই টকচলত আহি আমার আজি এই টকচলত আহি বিশেষকে মূল আজি এই টকচলত এক্স আজি এই টকচলত আহি ইতিমধ্যে ইতিমধ্যে অসম গণ পরিষদ আর আমার মিত্র দল ভারতীয় জনতা পার্টির বহু সংখ্যক কংগ্রেসি মানে যোগদান করেছে আর আজি এই টকচলত আহি এই মানে পুরো উপলব্ধি করলো যে কিছুদিন পাইছো বাইদেউ আমার অসম গণ পরিষদ আহি আছে মানে বাইদেউ অসম গণ পরিষদে আজি এই মুহূর্তে মানে স্বাগত জানাইছো মানে অনুরোধ জানাইছো তখন আহ আর অসমের মানুষের তখন কাম কোন বাইদেউ আমার কংগ্রেসের আমি হিন্দু মুসলমান আমি হিন্দু মুসলমান কেজরিওয়াল কোনোবা কোনোবা আমি বহুত কথা পাতিলো কিন্তু ইয়াত এতিয়া বিজেপি যিমান সকল বাইদেউ এক মিনিট বাইদেউ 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 এক মিনিট ইয়াত আমাৰ বিজেপি যিমান সকল আমাকে বহুত জ্যেষ্ঠ মানুহ আছে আমাৰ ডাঙৰীয়া আছে জয়ন্ত কুমাৰ ডাঙৰীয়া আছে আমি জয়ন্ত গোস্বামী ডাঙৰীয়া আছে নরেন্দ্র মোদী 2016 চনত অসমলে আহি অসমৰ মানুহক দিয়া মূল তিনিটা প্রতিশ্রুতি মোক এতিয়া প্রশ্নকিটা খুলিবলৈ নিদিয়ে
নরেন্দ্র মোদিয়ে প্রতিশ্রুতি দিয়েছিল দুটা বছর ভিতর জাগিরুত আর কাঁচার কাগজকল উদ্ধার করব, কিন্তু আজি জাগিরুত আর কাঁচার কাগজকল কি হল? দ্বিতীয়তে হল স্মরণ মতক মূল প্রশ্নকিটা শুনি লোক, তারপর উত্তর দিব না। আরে মূল প্রশ্নকিটা শুনি লোক, মূল প্রশ্নকিটা, আরে মই তিনটা, মই অসমৰ জাতীয় জীৱনৰ লগত জড়িত তিনটা প্ৰশ্ন কৰি আছো, শুনিলা? মই অসমৰ জাতীয় জীৱনৰ লগত জড়িত তিনটা প্ৰশ্ন কৰি আছো, শুনিলা? আপুনি শুনিবলৈ মন নাই আপোনাৰ, ইয়াৰ পৰা উঠি যাওক। আদৰণ আপোনাক মৰাণ মৰাণ মত কোচ ৰাজবংশী, তাই আহোম, চুতীয়া আৰু চাহ জনগোষ্ঠী, এই ছটা জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ কথা আছিলে, সেইটো প্ৰতিশ্ৰুতি কি হ'ল? আপনি যদি চাই দেখা পাব, মরাণ মটক চুতীয়া চুতীয়া আহোম সকলের কারণে মেডিকেল আসন সংরক্ষণ হল, ইঞ্জিনিয়ারিং আসন সংরক্ষণ হল। আপনি যদি চাই তাহলে দেখা পাব যে বাংলাদেশের যে আগ্রাসন তা রোধ করা হল এক সময়তে, নিশ্চিতভাবে যখন অবৈধ বাংলাদেশে তেওঁলোকক বিতরণ করা হবো, স্পষ্ট কথা, স্পষ্ট কথা। আপনাদের ফরেন ছিটিয়া কাম নকরিব, ভারতীয় জনতা পার্টি যে কাম করে সত্যিকালের রিপোর্ট করে, যথাযোগ্য রিপোর্ট করে, আর পার্মানেন্ট সলিউশন আছে। গতি স্পষ্টভাবে রাখব যে নরেন্দ্র মোদী ডাঙরিয়ে এক্ট ইস্ট পলিসির জড়িয়ে তথা উত্তর পূর্বাঞ্চল শক্তিশালী করেছে, তথা উত্তর পূর্বাঞ্চল যে অন্তঃগাঁথনি তা শক্তিশালী করলে, আজি এশটা বিধানসভার সিট অখিলঞ্জীয় কারণে সর্বকালের কারণে সুরক্ষিত করলে, সর্বকালের কারণে তার করলে, আজি আজি যে আগ্রাসন তা রোধ করলে। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। ভদ্র সরকার দুর্নীতি করা নাই, একই বেয়া কাম করা নাই, কিন্তু কংগ্রেস তো বেয়া, মানে মানি ললো কংগ্রেস বেয়া, বাকি সব দল বেয়া, এটা বিজেপি একটা ভাল দল, কিন্তু প্রথম অবস্থা যেতিয়া লুই বাজারের পর আরম্ভ করে সারদা গেলেঙ্কারি যান দুর্নীতি হয়েছিল, হিমন্ত বিশ্ব শর্মা ডাঙরে 22 বছর কংগ্রেসের আছিল, তেও 22 বছর কি শুই আছিল নাকি? তেওঁর দিনত রবা এক সেকেন্ড মই আপনার রিকুয়েস্ট করছো, মূল কুয়েশনটা শেষ করব দিয়ক। 22 বছর লাস্টলকে যেটা মুখ্যমন্ত্রী হব বিচারে, তেতিয়াহে তেও গম পালে নাকি কংগ্রেস হিমন্ত বিশ্ব শর্মা হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় মুখ্যমন্ত্রীর লালকত, মুখ্যমন্ত্রীর চকীঘর লালকত পড়ে কিনে বিজেপিত আহিছিল। আপনি উত্তর তো দিয়ক, জীবনের দ্বিতীয় চ্যাপ্টারত ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় জীবনের প্রাপ্তবয়স্ক অবস্থাত ভাল কাম করবলে ভারতীয় জনতা পার্টি আসছে, উন্নয়নের কারণে ভারতীয় জনতা পার্টি আছে, জাতিটা রক্ষা করার কারণে ভারতীয় জনতা পার্টি আছে, জীবনের দ্বিতীয় স্কন্ধত ভারতীয় জনতা পার্টি জাতি সুরক্ষার কারণে আছে। 22 বছর একটা 22 বছর আপনাদের 22 বছর আপনাদের সুদিছিল হেমন্ত বিশ্ব শর্মা 22 বছর কংগ্রেসত কিয় আসে, কিয় কারণে আসে?
কিহৰ কাৰণে আছিলে বাইশ বছৰৰ আগত বিজেপি নাছিলে আৰু নৰেন্দ্ৰ মোদীয়ে এইটো ভিজনটো দেখালে সেই ডেভেলপমেণ্টৰ কামটো যিটো আমাৰ ষোল্ল চনৰ পিছত যিটো চলি আছে 2014 পিছত সেই পিছত অকল হেমন্ত বিশ্ব শৰ্মা নহয় বহু ডাঙৰ ডাঙৰ নেতাবিলে কংগ্ৰেছৰ পৰা ওলাই বিজেপি জইন কৰিলে কিহৰ কাৰণে জইন কৰিলে ইমান কৰাপশ্যন কৰি গৈছে কংগ্ৰেছে য'ত কৰিব নাই ইহঁতে কি দিলে 2G 3G 4G সেই তিনিটাই কংগ্ৰেছে স্কেম দিছে সেই স্কেমত কোনে আজি থাকিবলৈ বিচৰা নাই আজি কংগ্ৰেছৰ নোহা কিয় আজি একো কৰি দিছে ডাঙৰ কংগ্ৰেছত কিয় নাই সব বৰবাদ কৰি দিছে ইহঁতে বেছ লেভেল একো নাই কংগ্ৰেছৰ আদি প্ৰথম কথা হিমন্ত বিশ্ব শৰ্মা ইডি বা ক্লিন চিট পাইছে 2014 চনৰ ডিচেম্বৰ মাহত তাৰ পিছত তেখেতে বিজেপি জইন কৰিছে আৰু নৰেন্দ্ৰ মোদীজীক বাৰে বাৰে বিচৰিয়া বুলি কৈ আছে মই ক'ব বিচাৰিছোঁ কেজৰিৱালজীয়ে 2013 চনত নিজৰ জীয়েকৰ সপোন খাই গৈছিলে যে মই ৰাজনীতিত নাহো আজি জেলত থাকিও কিন্তু নিজে পদত্যাগ কৰা নাই কোন মিছলীয়া ৰাইজে বিচাৰ কৰিব শীলা দীক্ষিতৰ কৰাপশ্যনক ব্লেম লগাই পেলাই মুখ্যমন্ত্ৰী হ'ল এতিয়া তেখেত নিজেই মুখ্যমন্ত্ৰী কৰাপশ্যন কাৰণ তেওঁলোকে নিজেই প্ৰমাণ কৰিলে যে উচ্চ ন্যায়ালয় তেওঁলোকক কোনো ধৰণৰ ভৰসা নাই উচ্চ ন্যায়ালয়ে নিজেই কৈ দিলে যে আপোনালোকে ভোট চুৰ কৰিলে এই মেয়ৰ ইলেকশ্যনটো আপোনালোকে জিতিছিলে আজি আপোনালোকে এগ্ৰি কৰক ইয়েছ ভোট চুৰ কৰিছিলোঁ আমি সমস্যা এইটোৱে নিৰ্বাচন নেকি নেতাসকলে যেতিয়া ভোটৰ ওচৰলৈ যাব নেতা যেতিয়া ভোটাৰৰ ওচৰলৈ যাব তেতিয়াও ক'ব তেওঁলোকৰ আন আন সমস্যাৰ কথা নিবনুৱা সমস্যাৰ কথা কিমানে কথা পাতিলে কেৱল কেৱল ভোট চোৰ কেৱল কেৱল কোনে পাতিলে ছয় নং দফাৰ কি হ'ল জাতীয় সমস্যা কি হ'ল এটা এটা জাতীয় সমস্যা কি হ'ল জাতীয় সমস্যাৰ কথা কি হ'ল প্ৰতিটো জাতীয় সমস্যাৰ ক্ষেত্ৰত সকলোৱে কেৱল মৌনতা অৱলম্বন কৰে কেৱল শ্লোগানেৰে নিৰ্বাচন জিকিব খোজে দেশ আৰু জাতিক লৈ কিমানে চিন্তা কৰে নিৰ্বাচন আহিব যাব শ্লোগান ইয়াৰিং চলিব কিন্তু এই দেশ থাকিব লাগিব এই দেশৰ উন্নয়ন হ'ব লাগিব সেই দিশত ৰাজনীতিকসকলে যদি চিন্তা কৰে ৰাজনীতিকসকলে যদি সেই দিশত নিৰ্বাচন খেলিব আৰম্ভ কৰে তেতিয়াহ'লে দেশ আৰু দহৰ উন্নতি হ'ব লগতে উন্নতি হ'ব প্ৰতিজন ভোটাৰৰ প্ৰতিজন কৰ্মকৰ্তাৰ প্ৰতিজন ৰাজনৈতিক নেতাৰ আজিৰ মহাপঞ্চায়ত ইমানতে সামৰণি মাৰিছোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। প্ৰদান কৰিছিল।